নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানলৈ আপোনালোক সকলোকে জনাইছো স্বাগতম। আজি এই অনুষ্ঠানত আমাৰ মাজত আছে বিশিষ্ট সংগীত শিল্পী, গীতিকাৰ, গায়ক শ্ৰীযুত পুলক বেনাৰ্জী ডাঙৰীয়া। আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছো। আজি এই অনুষ্ঠানত আমি যিটো বিষয় লৈ আলোচনা কৰিবলৈ আগবাঢ়িছো, সেই বিষয়টো হৈছে অসমীয়া থলুৱা গীত মাতত জনজীৱনৰ প্ৰকাশ। গতিকে আহক আজি এই অনুষ্ঠানটি আৰম্ভ কৰোঁ। আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছো। প্ৰথমতেই আলোচনাৰ বিষয়বস্তুলৈ সোমোৱাৰ পূৰ্বে জানিব বিচাৰিম, আপোনাৰ শৈশৱকাল, কৈশোৰ কালত গীত মাতৰ মাজেৰে আপুনি কেনেদৰে ডাঙৰ হৈছিল? সৰুৰে পৰা আমাৰ ঘৰত এটা সুন্দৰ পৰিৱেশ আছিল আৰু সেই পৰিৱেশৰ মাজতেই ডাঙৰ দীঘল হৈছো। মোৰ সংগীত জীৱনৰ প্ৰভাৱ পৰিছে বিশেষকৈ মোৰ মা আৰু মোৰ ডাঙৰ বাইদেউ। তেওঁলোক শুনিছো, মই 4-5 বছৰ বয়স যেতিয়া মোৰ, তেতিয়াৰ পৰা তেওঁলোক মোক সংগীতত জোৰ কৰি সোমোৱাই দিয়াৰ নিচিনাই হৈছিল। কিয়নো তেতিয়া সেইটো বয়সত খেলা ধূলাটো প্ৰধান, যদিও খেলা ধূলা তেওঁলোকৰ ইচ্ছা আছিল, খেলা ধূলাও কৰিছোঁ আৰু, কিন্তু সংগীতটোৰ এটা সময় আছিল আবেলি 4 বজাত, সেইটোত বহিবই লাগিব। সেই টাইমিংছটোৰ কাৰণে সংগীতৰ যিটো ডিচিপ্লিন, সেই ডিচিপ্লিনৰ মাজত সোমাই পৰিছিলোঁ। তেনেকেই আমাৰ ঘৰুৱা পৰিৱেশ, সন্ধিয়া হ'লে সকলোৱে বহে গান গাবলৈ, মাজু দাদা, মাজু বাইদেউ, সৰু বাইদেউ, ডাঙৰ বাইদেউ, মা, সকলোৱে বহি যোনে যি পাৰে এটা দুটা গান গায়, তেনেকুৱা এটা এটা সংগীতময় পৰিৱেশ আছিল, আমাৰ সুন্দৰ পৰিৱেশ আছিল। সেই গীত মাতবিলাক কেনেধৰণৰ আছিল? মানে আপুনি শাস্ত্ৰীয় সংগীতৰ চৰ্চা আৰম্ভ কৰিছিল নে থলুৱা গীত মাতবিলাক? নাই, যেতিয়া মই বিয়লি 4 বজাত মোৰ বাইদেউ মানে হাৰমনিয়াম লৈ বহে, তেখেতে প্ৰেক্টিচ কৰে আৰু মোৰ জন্ম উলুবাৰীত, উলুবাৰী ঘৰটোতেই, যেতিয়া হাৰমনিয়ামৰ আৱাজটো পাওঁ, আগতে ইমান মানুহ নাছিলতো, বহুত দূৰৰ পৰা আমি শুনি পাওঁ আৱাজ, কোনোবা জোৰে চিঞৰিলেও আমি সেইটো গম পাওঁ। তো সেই আৱাজ পালে দৌৰি আহিব লাগিব খেলা এৰি, তেতিয়া এক ধৰণৰ অনুশীলন। বাইদেউ সেইখিনি অকণমান শাস্ত্ৰীয় সংগীতৰ আধাৰত যিখিনি, সেইটো বয়সত আৰম্ভ কৰি দিছিল। কিন্তু যিটো সন্ধিয়া আমি প্ৰায়ে বহিছিলোঁ, সেইটো হৈছে মায়ো হয়তো পুৰণি দিনৰ এটা গীত গাইছে, মোৰ দাদা হয়তো সেইটো সময়ৰ অসমীয়া কি হিন্দী ছবিৰ কিবা এটি গীত গাইছে, হয়তো মাজু বাইদেউ এটি বাংলা গীতো গাইছে, ডাঙৰ বাইদেউ এটি ভজনো গাইছে, তেনেকুৱা এটা, কাৰণ কাৰো কোনো হেৰি নাই যে এইটো লাইনত যাম আৰু সেইটো। কিন্তু আবেলি যিটো অনুশীলন, সেইটো আছিল যে আমি শাস্ত্ৰীয় সংগীতৰ আধাৰত যিখিনি পাৰোঁ সেইখিনি কৰিম। মানে এইটো সদায় হয় এনে আৰু, সংগীতৰ পৰিৱেশ, এইটো সংগীতৰ পৰিৱেশ। তাৰ মাজতে আপুনি তেনেকে ডাঙৰ হ'ল, শাস্ত্ৰীয় সংগীত শিকিলে। শাস্ত্ৰীয় সংগীতৰ লগতে থলুৱা গীত মাতবিলাকতো আছেই, আমাৰতো আহে আহে, আমাৰ জনজীৱনৰ সোমাই আছে এই গীত মাতবিলাক। গতিকে এই গীত মাতবিলাকৰ বিষয়টোলৈ এতিয়া আহিব বিচাৰিছোঁ। আমাৰ এতিয়া ধৰক গোৱালপৰীয়া লোকগীত, কামৰূপী লোকগীত, এই দুইবিধ লোকগীতৰ বিষয়ে বিশেষ প্ৰচাৰ বা প্ৰসাৰ হৈছে, কিন্তু অসমত এনে বহু লোককৃষ্টি আছে, লোকসংগীত আছে, যিসমূহৰ প্ৰচাৰ প্ৰসাৰ এতিয়ালৈকে হোৱা নাই। গতিকে সেইসমূহৰ বিষয়ে আলোচনা কৰিম, কিন্তু তাৰ পূৰ্বে এই লোকগীতসমূহৰ মাজত আমাৰ থলুৱা জনজীৱনৰ প্ৰকাশৰ বিষয়ে অকণমান আপোনাৰ পৰা জানিব বিচাৰিম। আমাৰ বনগীত এটি বৰ সুন্দৰ থলুৱা গীত, গোৱালপৰীয়া লোকগীত, আইনাম, দেহবিচাৰ গীত, বিয়ানাম, কামৰূপী লোকগীত, অভাৱ নাই আমাৰ। কিন্তু এইবিলাক গীত খুব এটা যে প্ৰচাৰ কি প্ৰসাৰ হোৱা নাই সেইটো নহয়। আমি বনগীত যেতিয়া শুনিছোঁ সৰুতে, বনগীতৰো কিছুমান
গীত আমাৰ ঘৰতে সকলোৱে মিলি সন্ধিয়া গোৱা হয়। পিছত ডাঙৰ হোৱাৰ পিছত শ্ৰদ্ধা আনন্দীৰাম দাসৰ কণ্ঠৰ গীতো শুনিছো, ৰুদ্ৰ বৰুৱা ছাৰৰ কণ্ঠটো শুনিছো, আৰু প্ৰতিমা বাইদেউৰ কণ্ঠত শুনিছো গোৱালপৰীয়া, ৰামেশ্বৰ পাঠক দাদাৰ কণ্ঠত শুনিছো কামৰূপীয়া, প্ৰভাত শৰ্মা ছাৰ দাদা তেখেতৰ কণ্ঠটো শুনিছো। গতিকে এইবিলাক সব ধৰণৰ থলুৱা গীত মাতেই শুনিছো। আৰু থলুৱা গীত মাতৰ এটা কথা কি, থলুৱা গীত মাতটোৱেই হৈছে এটা জাতিৰ শিপা। সেই শিপা যদি ঠিকেই থাকে তেতিয়াহ'লে সেই জাতিৰ কালচাৰেল কৃষ্টি বিকাশটো ঘটে, আৰু জাতিৰ যিটো সত্তা সেই সত্তাটো এটা সুন্দৰ ৰূপ লয়। আমি যদি আমাৰ নিজৰ শিপা পাহৰি যাওঁ, অৰ্থাৎ এই গীত মাতবিলাক যদি আমি পাহৰি যাওঁ, কি আমি বিকৃত ৰূপেৰে আমি এইটো তাৰ প্ৰকাশ কৰোঁ, এইটো এটা ভয়ংকৰ কথা। তেতিয়া নিজৰ জাতিটোক পাহৰি যোৱা যাব, আৰু এটা দিন আহিব যেতিয়া এই জাতিৰ কালচাৰ কি আছিল সেইটো ভাবিব। যে মানে এই প্ৰসংগে মই কওঁ, মই যিটো ক'ব খুজিছো যে বৰ্তমান আমি যিবিলাক বিহু গীত শুনিছো, কি কিছুমান থলুৱা গীত মাত শুনিছো, তাৰ বিকৃত ৰূপ এটা আমি পাইছো। উঠি অহা প্ৰজন্ম কি তাৰ নেক্সট প্ৰজন্ম, আমি খাঁটি বস্তুটো শুনিছিলো, তাৰপিছত বিকৃত হ'ল। নেক্সট প্ৰজন্ম যেতিয়া আহিব তেওঁলোকে বিকৃত ৰূপটো শুনিব, শুনিলে কি ভাবিব, যে এইটোৱেই আমাৰ কালচাৰ, এইটোৱেই গাব লাগিব। তেওঁলোকৰ ভিতৰত হয়তো আগৰ কিছুমান বৰ্তমানৰ কিছুমান আছে, তাৰ নেক্সট জেনেৰেশ্যন অৰ্থাৎ আৰু 50 বছৰ পিছত কি 40 বছৰ পিছত কি হ'ব, যিটো জেনেৰেশ্যন আহিব তেওঁলোক ভাবিব এই যে মডিফাই হৈছে এইটোৱেই আমাৰ বিহু গীত, আমাৰ এইটোৱেই আমাৰ কৃষ্টি। গতিকে নিজৰ জাতিটোক পাহৰি যোৱা নহ'লনে, তেতিয়া কি হ'ব, লাহে লাহে এটা কালচাৰ যদি ধ্বংস হৈ যায় তেতিয়া জাতিটো ধ্বংস হৈ যাব। এছিমিলেশ্যন অফ কালচাৰ খুব প্ৰয়োজন। আৰু এটা জাতিৰ কি আৰু এটা ভাষা কি আৰু এটা বেলেগ ভাষা ভাষীৰ কৃষ্টি কালচাৰটো আনিলে এইটো কৃষ্টি কালচাৰ ডেভেলপ হ'ব, সেইটো এছিমিলেশ্যন অফ কালচাৰ। এটা কালচাৰৰ লগত আৰু এটা কালচাৰ সংমিশ্ৰণ, তাৰ যিটো ভাল মই ল'ম, মোৰ যিটো ভাল তেওঁলোক ল'ব, তেতিয়াহ'লে এটা সুন্দৰ ৰূপ। কিন্তু নিজৰ বস্তুটোক ঠিক ৰাখি পেলাই হেৰাই যাব নালাগে। পটীয়া বাইদেউৰ গীতবিলাক কি সুন্দৰ, এটা জনজীৱনৰ এটা প্ৰভাৱ পৰে, শুনিলে একদম অন্তৰস্পৰ্শী, মনৰ ভিতৰত সোমাই যায়, মাথাৰ মগজুৰ ভিতৰত সোমাই যায়। এটা জীৱনলৈ গীত, এটা গোষ্ঠীৰ জীৱনলৈ গীত মাহুত। গতিকে এই যে বস্তুবিলাক জনজীৱনত প্ৰতিফলিত হয় প্ৰতিটো গীত, আমাৰ ভূপেন্দ্ৰৰ গীতবিলাক কি সুন্দৰকে লিখা, সেই গীতবিলাক যেতিয়া এটা মানুহৰ জীৱনক লৈ লিখা, এটা সমাজক লৈ লিখা, গতিকে প্ৰতিফলনটো হবই। সেই গীতবিলাক যেতিয়া জনজীৱনক লৈ লিখা হয়, যেতিয়া আমি শ্ৰোতাই শুনো, এটা ইম্পেক্ট কিন্তু আমাৰ ভিতৰত আহে, আমাৰ জনজীৱনক। সেই জনজীৱনটো ইম্পেক্টটো আহি আহি কি হ'ব, এটা দিন এটা জাগৰণৰ সৃষ্টি কৰে সেই উপযুক্ত সময়ত। যেনে মানুহে মানুহৰ বাবে যদিও অপূৰ্ণ ভাবে, এইটো যেতিয়া আমি খুব ডিপলি চিন্তা কৰোঁ আমাৰ মনত এটা ৰেখাপাত কৰে, যে সঁচা কিটো, মানুহে মানুহৰ বাবে যদি আমি অকণো চিন্তা নকৰোঁ তেতিয়া কোনে চিন্তা কৰিব, মানুহ মানুহৰ বাবেইতো। গতিকে এই ধৰণৰ প্ৰভাৱবিলাক থলুৱা গীত মাতৰ যিবিলাক প্ৰভাৱ পৰে জনজীৱনত। এই যে আপুনি শিপা হেৰাই যোৱাৰ কথাটো ক'লে, যে আমি যেতিয়া আমাৰ কৃষ্টি সংস্কৃতিক পাহৰি যাম, তাক এৰি দিম, বা এছিমিলেশ্যনৰ যিটো প্ৰক্ৰিয়াৰ কথা আপুনি ক'লে, সেই প্ৰক্ৰিয়াটো বেছিকে সোমাবলৈ গৈ ধৰক বেলেগ এটা সংস্কৃতি আমাৰ সংস্কৃতিৰ ওপৰত এনেদৰে প্ৰভাৱ পেলালে যে আমি নিজৰ সংস্কৃতিটোক এৰি
তাক এটা বিকৃত রূপ দিবলৈ ধৰিলো বা তাক এৰিয়ে পেলালো, আনক আমি আদৰণি জনালো। গতিকে এই যে শিপা পাহৰি যোৱাৰ যিটো প্ৰক্ৰিয়া, সেইটো এটা দিশ। আৰু আন এটা দিশত আপুনি ক'লে যে ভূপেন দাৰ গীত বা প্ৰতিমা বাইদেউৰ গীত বা যিসমূহ লোকগীত, এতিয়া ধৰক প্ৰতিমা বাইদেউৰ গীত, গোৱালপৰীয়া লোকগীত, সেই গীতবিলাকৰতো কোনো নিৰ্দিষ্ট গীতিকাৰ নাই। গীতবিলাক এটা সম্পূৰ্ণভাৱে এটা গ্ৰামীণ জীৱনক উলিয়াই আনে। গতিকে এই যিসমূহ লোকগীত, এই বেছিভাগ লোকগীতৰে আমি কোনো গীতিকাৰৰ নাম বিচাৰি নাপাওঁ। এইসমূহ মানুহৰ পৰম্পৰা, মুখে মুখে আহি গৈছে, মুখে মুখে বাগৰা। গতিকে এনেকুৱা ধৰণৰ এটা দিন আহি আছে নেকি, আপুনি ভাবে নেকি যে এই যে ধৰক জনজীৱনৰ যি সংগ্ৰাম, যি সুখ দুখ, সেইবিলাকক লৈ লিখা গীত মাতবিলাক যেতিয়া আমাৰ প্ৰজন্মটোৱে, নতুন উঠি অহা প্ৰজন্মটোৱে পাহৰি যাব, তাৰ লগে লগে আমাৰ যি মানে জাতীয় জীৱনৰ সত্তা, আমাৰ লোক সংস্কৃতি বা মানুহে জীয়াই থাকিবলৈ কৰা সংগ্ৰাম, এইবিলাক বিষয়তো আমাৰ উঠি অহা প্ৰজন্ম নজনাকে থাকি যাব এই গীত মাতবিলাক নজনাৰ ফলত। তেনেধৰণৰ এটা দিন আহিব পাৰে নেকি? পাৰে, যিটো অৱস্থাৰ দিশত গৈ আছে, সেই অৰিজিনেলিটিটো নাথাকিব। সেই যে ক'লো যে আজিৰ পৰা 50 বছৰ পিছত যিখিনি জন্ম হ'ব, কি অকণমান ডাঙৰ হ'ব, তেওঁলোকে ভাবিব এইটোৱেই বিহু নেকি, আমাৰ বিহু এনেকুৱাই নেকি। এনেকে পিছত এতিয়া হয়তো ষ্টুডিঅ'ত সোমাই এটা ড্ৰাম বজাইছে, সেইটো আমি শুনিছোঁ ড্ৰামৰ আৱাজ, পিছত সেই ড্ৰামটো গৈ গাঁৱত গৈ পেলাই গছৰ তলতেই, হয়তো আজিকালি গছৰ তলতো দেখা পোৱা নাযায়, গৈ পেলাই সেই ড্ৰামটো সেই বাজিব, আমাৰ আচল ঢোলটো নাথাকিব। তেওঁলোকে হয়তো হ'ব পাৰে, কিন্তু সেইটো ফালৰ পৰা যদি সেইটো আমি চিন্তা কৰোঁ, অৰিজিনেলিটি ৰাখিব লাগিব। অৰিজিনেলিটি ৰাখি পেলাই আগুৱাই যাওক, সংমিশ্ৰণ হওক, তেতিয়া ডেভেলপমেণ্ট হ'ব, কিন্তু নিজৰ বস্তুটো ঠিক ৰাখি পেলাই। আৰু কি হৈছে আজিকালি এই বস্তুটোৰ দিশত কিয় আগবাঢ়িছে, এটা সস্তীয়া জনপ্ৰিয়তা। এই কিয় ঢোলৰ চাউণ্ডটো দেখোন থলুৱা, এটা বিহু গীত গালে কি এটা গোৱালপৰীয়া লোকগীত গালে কি বনগীতৰ যিখিনি ইনষ্ট্ৰুমেণ্টৰ প্ৰয়োজন, সেইবিলাক থলুৱা ইনষ্ট্ৰুমেণ্ট হিচাপেই ইউজ কৰাটো ভাল। হ'লে কি হয়, টোটেল অৰিজিনেলিটি থাকি যায়। কিন্তু যেতিয়া বিদেশী বস্তুবিলাক সোমায়, লাহে লাহে এটা সময়তো আমাৰ বিহুত এতিয়া সেই ড্ৰাম বাজছে, ইলেক্ট্ৰনিক ইনষ্ট্ৰুমেণ্ট বাজছে, গতিকে সেইটো কিন্তু আচল গুণটো পোৱা নাযাব। গতিকে অভিভাৱকসকলৰ এই ক্ষেত্ৰত কি কৰণীয় আছে বুলি আপুনি ভাবে? মানে ধৰক ল'ৰা ছোৱালীবিলাকক, উঠি অহা প্ৰজন্মক যদি সেই কৃষ্টি সংস্কৃতিৰ লগত বা শিপাটোৰ লগত আমি জড়িত কৰি ৰাখিব লাগে, তেতিয়াহ'লে তেওঁলোকক আমি কেনেধৰণে গীত মাত শিকাব লাগিব, তেওঁলোকক গীত মাত শিকাওঁতে কি বুজাব লাগিব যে কাৰ কাৰণে তোমালোকে গান বাজনা শিকিছা, বা এই যে থলুৱা বাদ্যযন্ত্ৰ এইবিলাক বজাবলৈ যে শিকিব লাগে, কেনেকে মানে এই প্ৰক্ৰিয়াটো কেনেকে আৰম্ভ কৰা উচিত? এইটো দায়িত্বটো পেৰেণ্টছৰ, মা দেউতাৰ। কিন্তু এই বৰ্তমান যিসকলে মা দেউতা হৈছে, তেওঁলোকোতো এতিয়া এই বস্তুটো শুনিছে, এটা ডুপ্লিকেট বস্তুটো, তেওঁলোক, কিয়নো মোৰ নিজস্ব এটা অভিজ্ঞতাও আছে, অৰিজিনেল গানটো নুশুনি পেলাই বেলেগ আৰু এজনে গোৱা গীতটো গাইছে, মই যেতিয়া সুধিলোঁ কোনোবা এটা অনুষ্ঠানত যে এইটো কাৰ গীত, দ্বিতীয়জন শিল্পীৰ গীত বুলি ক'লে, মই তেতিয়া সেই পেৰেণ্টছক মাতিলোঁ যে আপুনি অৰিজিনেল গায়কৰ নামটো পাহৰি গ'ল, তেখেতে এইটো গীত সৃষ্টি কৰা, তেখেতৰ লিখা, গাইছে আৰু এজনে, আপুনি তেখেতৰ গীতটো শুনা নাইনে? বোলে নাই, মই বজাৰত পোৱা নাই। বোলে বজাৰত পোৱা নাই, আপুনি নেটত পাব, আৰু বজাৰত পোৱা নাই বোলে এইটোতো পালে আপুনি কিয় নাপাব, এইটোও পাব যদি আপোনাৰ ইচ্ছা থাকে। গতিকে সেই পেৰেণ্টছৰ খুব দায়িত্ব ইয়াত, সৰুৰে পৰা গছ পুলিটোক যেনেকে ডাঙৰ দীঘল কৰা হয় নিজৰ শিশু, হা, সাৰ পানী দি নিজৰ শিশু সন্তানটিকো ঠিক তেনেকেই ডাঙৰ দীঘল কৰিব লাগে, উপযুক্ত শিক্ষা দি পেলাই, সঠিক শিক্ষা দি পেলাই। খালি নিজৰ সন্তানটি ডাঙৰ হ'ব সেইবুলি নহয়, নিজৰ সমাজ যাতে উপকৃত হয়, নিজৰ দেশ
নিজৰ কালচাৰ যাতে উপকৃত হয় সেইটো চিন্তা ভাৱনা প্ৰতিজন মা দেউতাৰ থাকিব লাগে। সেইকাৰণে যিখিনি কৰণীয় ঠিক কাম সেইখিনি কৰিব লাগে। আপোনাৰ পৰা আমি যথেষ্টখিনি জানিব পাৰিলোঁ এই থলুৱা গীত মাতৰ মাজত যি জনচেতনা বা যি অসমীয়া জনজীৱনৰ প্ৰকাশ ঘটে সেই সম্পৰ্কে আমি সুন্দৰ আলোচনা কৰিলোঁ। এইবাৰ আহিব বিচাৰিছোঁ গীতিকাৰসকলৰ প্ৰসংগলৈ, মানে আগৰ দিনৰ গীতিকাৰ আৰু এতিয়াৰ গীতিকাৰ। ধৰক এতিয়া যদি কোনোবা এগৰাকী গৱেষকে অসমীয়া গীত মাতৰ ওপৰত, ধৰক আধুনিক গীত বুলিয়েই লৈছোঁ, আধুনিক গীতৰ ওপৰত যদি গৱেষণা কৰিবলৈ লয়, তাত যদি তেওঁ বিষয়বস্তু এটা বাছি লয়, এই যে জনচেতনা বা জনজীৱনৰ প্ৰকাশ, তেতিয়া নতুন গীতিকাৰসকলে লিখা গীতৰ মাজত তেওঁ তেনেকুৱা ধৰণৰ গীত বিচাৰিয়ে পাবলৈ টান পাব। পুৰণা গীতসমূহ ইমান বেছি মানে আমাৰ সত্তাটোৰ লগত জড়িত, আমাৰ শিপাৰ লগত জড়িত। গতিকে এই গীতিকাৰসকলৰ যি পৰিৱৰ্তন হৈছে, গীত লিখাৰ ধৰণটো যে সলনি হৈছে, এই বিষয়ে অকণমান কওকচোন। চাওক, আগতে আমি যিসকল গীতিকাৰৰ গীত গাইছোঁ কিংবা শুনিছোঁ, তেওঁলোকৰ ভিতৰত এটা সাংঘাতিকভাৱে এটা সচেতনতা, এটা উদাৰতা, এটা গভীৰতা আৰু নিজৰ ভাষা কৃষ্টিৰ ভিতৰত, সংস্কৃতিৰ কথাখিনি তেওঁলোকৰ ভিতৰত গভীৰভাৱে সোমাই আছিল। তেওঁলোকৰ বহুত পঢ়া শুনা আছিল, আজিকালি পঢ়া শুনা নাই বুলি মই নকওঁ, কিন্তু তেওঁলোকৰ যিটো অনুভৱ, সেই অনুভৱখিনি আজিকালি খুব কম দেখা যায়। সেই অনুভৱখিনি আগৰ যুগৰ গীতিকাৰসকলৰ মাজত থকা বাবে কি হৈছিল, ইমান সুন্দৰ সুন্দৰ সৃষ্টি হৈছিল। তেওঁলোক হয়তো মানৱ জীৱনৰ জীৱন যাত্ৰাটো খুব গভীৰভাৱে উপলব্ধি কৰিছিল, মানৱ জীৱনৰ দুখ যন্ত্ৰণা এইবিলাক হয়তো তেওঁলোকৰ ভিতৰত গভীৰ লেখাপাত কৰিছিল, কৰা বাবেই তেওঁলোক খুব এজন এজন গীতিকাৰে খুব ইমোশ্যনেল আছিল। মই যিসকলক পাইছোঁ প্ৰত্যেকৰ কথাই কৈছোঁ, আৰু তেওঁলোক কেনেকৈ কালচাৰটো উন্নতি হয়, ভাষাটো কেনেকৈ উন্নতি কৰিব পাৰোঁ, তেওঁলোকে সেইকাৰণে বহুত চেষ্টা কৰিছিল। আজিকালি সেই ৰিচনেছটো, কথাৰ যিটো গভীৰতা, কি যিখিনি সাৰুৱা কথা হ'ব লাগে সেইটো পোৱা নাযায়। এইখিনিতে মোৰ আৰু এটা চিন্তা হয়, এইটো কিয় নহয়, সেই নহয়, এইটো এটা মই ভুল হ'ব পাৰোঁ, আই মে বি ৰং, কিন্তু মোৰ এটা ধাৰণা হয় যে আগৰ দিনৰ গীতিকাৰসকলে সদায় সকলোৰে চিন্তা কৰিছিল, আৰু এটা আমাৰ সমাজ জীৱন, আমাৰ দেশৰ এটা আৰ্থিক অৱস্থাটো এটা খুব এটা টনকিয়াল নাছিল তেতিয়া, সেইটো তেওঁলোকৰ ভিতৰত এটা ভিতৰত সেই বস্তুটো সোমাই পৰিছিল যে মানুহৰ কষ্ট, দুখ, দৈন্যতা এইবিলাক বস্তু তেওঁলোকৰ ভিতৰত আছিল। যিকাৰণে তেওঁলোক হয়তো সদায় এটা পেথোজ ভাৱ তেওঁলোকৰ আছিল, সেই গভীৰ, সেই পেথোজ ভাৱটো থাকিলেই গভীৰ গভীৰ শব্দ ওলায় মানুহৰ। আজিকালি তাৰ লগত কম্পেয়াৰ কৰিলে আজিকালি মানুহৰ প্ৰাচুৰ্যতা বহুত, এইটো পাবলৈ হ'লে মুহূৰ্ততে পাই যায়, অসুবিধা নাই, আগৰ নিচিনা সেই আৰ্থিক কষ্টও নাই, বহুত ডেভেলপ হ'ল মানুহ। সেইকাৰণে অৰ্থনৈতিক ফালৰ পৰা এই বস্তুবিলাক অকণমান ইম্পেক্ট এটা পৰে, যিকাৰণে কি হয়, সেই যে মনত যিবিলাক ভাৱ সেইটো অকণমান বাণিজ্যিকীকৰণ হৈ গৈছে, যে অকণমান মই যি খুচি পাইছোঁ আগত পোৱা নাছিল, সেইটো এটা দুখ মনত, সেই সেই ইমোশ্যনখিনিয়ে এটা নতুন সৃষ্টিত বহুত কাম কৰে। সেইটো ডিফাৰেঞ্চ, যে আগত অভাৱটো আছিল, এতিয়া অভাৱ নাই, যিকাৰণে হয়তো সেই সুন্দৰ সুন্দৰ কথাবিলাক, সুন্দৰ এটা এটা থিম লৈ গীত ৰচনা সেইটো নাই। আজিকালি গীতবিলাক পাওঁ ৰাতিপুৱা হয়তো
এটা গীতৰ মাজতে নেচাৰটো দেখুৱালে বাহিৰৰ নেক্সট তঞ্জাটোত কি নেক্সট লাইনটোত আহি গ'ল বেডৰুম কি পিছলৈ গ'ল গৈ অকণমান বাহিৰত ফুৰাৰ কথা কিন্তু আগতে এটা এটা গীত সেই আঠ শাৰীৰ ভিতৰত দুটা স্তাঞ্জাৰ ভিতৰত এটা টোটেল পিকচাৰ ছবি এখন আমি পাওঁ তাত আজিকালি বিক্ষিপ্ত বিক্ষিপ্ত পোৱা নাযায় আনকি ধৰক যিটো আপুনি পেথছৰ কথা ক'লে মানুহৰ জীৱনত অভাৱ অনাটন আছিল তাৰ কাৰণে ধৰক গীতিকাৰসকল অধিক অনুভৱী আছিল কিন্তু প্ৰেম প্ৰণয়মূলক যিবিলাক গীত সেইবিলাক গীতৰ ক্ষেত্ৰতো আমি দেখোঁ সেই অনুভৱৰ সেই একেই অভাৱ এটা আমি আজিৰ গীতিকাৰসকলৰ গীতৰ মাজত বিচাৰি পাওঁ একদম প্ৰেম প্ৰেম বস্তুটো চিৰকাল একেই আছিল কিন্তু আজিকালি এই দিশতো আলোচনা কৰিবৰ কাৰণে কিছুমান আগত গভীৰ বস্তুটো আছিল চিন্তা ভাৱনা আছিল তাত ভয় ভীতি আছিল কিন্তু আজিকালি সেই বস্তুটো অকণমান পাতল হৈ গৈছে পাতল হৈ গৈছে যিকাৰণে আগতে প্ৰেমৰ সংজ্ঞা বুলি ক'লে বেলেগ ধৰণৰ এটা সংজ্ঞা আছিল আজিকালিৰটো বেলেগ সংজ্ঞা আৰু ধৰক ভাষাৰ ক্ষেত্ৰতো ভাষাৰ শুদ্ধতা বা ভাষাৰ যি সাৱলীলতা এইবিলাকৰ ক্ষেত্ৰতো আগতে যে ৰেডিঅ'ত যেতিয়া ৰেডিঅ'ত গীত শুনা দিনৰ কথা কৈছোঁ আগতে আমাৰ হয়তো আগৰ প্ৰজন্মই যেতিয়া ৰেডিঅ'ত কেৱল গীত শুনে তেওঁলোকে কেইবাদিনো ৰৈ ৰৈ ৰেডিঅ'ত একেটা গীত মানে লিখে লিখি লিখি তেওঁলোকে গীতবিলাক এনেকৈ অন্তৰৰ ভিতৰত সোমাই যায় যে বহু বছৰ পিছলৈকে সেই গীতটো তেওঁলোকে নাপাহৰে আৰু ভাষাৰ শুদ্ধতাৰ কথা যদি এটা শব্দৰ লিখা নহয় সেই যে গীতৰ কথা সেই যে গীতৰ সুৰ সেই যে গায়কী গোটেইকেইটা মিলি পেলাই এটা এই যে ধাৰা এটা ধাৰা সৃষ্টি হৈছিল এটা সময়ত সেইকাৰণে মনত ৰৈ গৈছে আৰু সেই ধাৰাটো কিহৰ ওপৰত বেছ আছিল মেলডি মেলডি বেছ আছিল এটা যুগত আজি 80 দশকলৈকে সেই মেলডিটো আছিল সেই মেলডিৰ অভাৱ হলে কি হব বাকী বস্তুবিলাক খন্তেকীয়া হৈ যাব এতিয়া গীত এটা ধৰক আজি ওলালে কাইলৈ বেলেগ এটা গীত ওলালে আগৰ গীতটো হেৰাই গ'ল গতিকে সেইটো আমাৰ অন্তৰ স্পৰ্শ নকৰে গতিকে গীতিকাৰসকলেও এই খন্তেকীয়া জনপ্ৰিয়তাৰ পিছত দৌৰিছে বুলি আপুনি ভাবে মই অথনি কৈছিলো এইটোৱেই অকণমান ভালৰি গলো যে সেই আজিকালি জনপ্ৰিয়তাটোৱে বেছি প্ৰাধান্য দিয়া হৈছে গ্লেমাৰ এটা হাৰমনিয়াম এখন গীটাৰ তাবলা লৈওতো গান গোৱা হৈছে তাত প্ৰকৃত সুৰ প্ৰকৃত কথা প্ৰকৃত গায়কী মানুহৰ লগত আই টু আই কণ্টেক্ট হাৰ্ট টু হাৰ্ট কণ্টেক্ট আগতে হৈছিল আজিকালি কণ্টেক্টটো হয় লিপিং মুখেৰে উঠেৰে যিমান কথা পাতিব পাৰে সেইটো হয় আৰু এটা কণ্টেক্ট হয় ইনষ্ট্ৰুমেণ্টৰ লগত আগত 3টা ইনষ্ট্ৰুমেণ্ট লৈ গান গাইছিল আজিকালি হয়তো 15-20টামান নহ'লে ষ্টেজখন নভৰিলে সেইটো প্ৰগ্ৰামেই নহয় ইভেন অৰ্গেনাইজাৰো তেনেকুৱা হৈ গৈছে যে কেতিয়াবা মোকো প্ৰশ্ন কৰিছে আপোনাৰ লগত কেইজন মিউজিচিয়ান থাকিব মই কৈছিলো গান গাবৰ কাৰণে যিকেইটা ইনষ্ট্ৰুমেণ্ট লাগে সুৰটো পাবৰ কাৰণে কাণত সুন্দৰকে প্ৰৱেশ কৰাৰ কাৰণে সেইকেইটা হ'লেইতো যথেষ্ট গানহে গাম গতিকে এটা ইনষ্ট্ৰুমেণ্টক সহায় কৰাৰ কাৰণে আৰু 5টা ইনষ্ট্ৰুমেণ্টতো প্ৰয়োজন নাই সেই 5টা ইনষ্ট্ৰুমেণ্টৰ লগত আনি পেলাই গোটেই ষ্টেজটো ভৰি যায় মানুহ ইনষ্ট্ৰুমেণ্টটোৱে চাই থাকিব গানবিলাক আৰু আৰু বডিত সেই ৰিদিমটো থাকিব কি কথাৰে গীত গাইছে কথাবিলাক ভিতৰত নোসোমায় গায়কীটো মানে তল পৰি যায় তল পৰি যায় হুলস্থুলীয়া পৰিৱেশ আগতে আছিল গান বাজনা প্ৰথমে গান তাৰপিছত বাজনা এতিয়া বাজনা গান প্ৰথমে বাজনা তাৰপিছত গান হয় হয় ঠিকে আৰু আজিকালি ধৰক
কিন্তু আগতেতো ধরক দ্বৈত সংগীত এটা গাবলে হলে গায়ক গায়িকা একেলগে থিয় হব লাগিব, অকল গায়ক গায়িকা নাই গোটেই মিউজিশিয়ানক লৈ আমি গান গাইছো, গোটেই দলটো, গোটেই দল একেলগে। ইভেন মই এতিয়াও কলকাতাত মোৰ সলো এলবাম বিলাক যেতিয়া কৰো, মই কলকাতাত কৰো, এইটো কাৰণ হৈছে বহুত বেলেগ ধৰণৰ ইনষ্ট্ৰুমেণ্ট পাওঁ, তাত মানে নাম্বাৰছ অফ গ্ৰুপ ভায়লিন পাওঁ, যিটো আমাৰ ইয়াত এতিয়াও হোৱা নাই গৈ, কি ভাল চিতাৰ এখন পাম, গতিকে সেইবিলাক কাৰণত কৰোঁ। কিন্তু এতিয়াও মই তেওঁলোকক কৈ দিওঁ যে চাবা মই গৈ আছোঁ, পাঁচদিন লাগক ছয়দিন লাগক কোনো কথা নাই, কিন্তু আমি ফ্ল'ৰত বহিম একেলগে, একেলগত বহি, এতিয়াও আমি একেলগত বহোঁ, ঘৰত প্ৰিপাৰেশ্যন কৰি আনে যিজন এৰেঞ্জাৰ থাকে, কিন্তু একেলগত বহি সেইখিনি ৰিহাৰ্চেল কৰা হয়, তাৰপিছত তেওঁলোক মিউজিকৰ এইখিনি ৰেকৰ্ডিং কৰে, ট্ৰেকটো হৈ যায়, তাৰপিছত মই গাওঁ, গতিকে সেই ছিষ্টেমটো মই এতিয়াও ৰাখিছোঁ। সেই এৰেঞ্জমেণ্টটো যিটো আপুনি কথা ক'লে, একেলগে ফ্ল'ৰত বহি ৰিহাৰ্চেল কৰা, প্ৰেক্টিচ কৰা, গোটেই এটা দলৰ মাজত যিটো এটা আত্মিক সম্পৰ্ক হৈ যায়, এটা গীতেটো এটা আত্মিক সম্পৰ্ক এটা গঢ়ি তোলে গীত গোৱাজনৰ মাজত, বাদ্যবাদকসকলৰ মাজত, গতিকে এই ধৰণৰ এৰেঞ্জমেণ্টৰ অভাৱ আজিও কিয় অসমত দেখা যায়?